Hello student hokol eta notun video le punor tumalukok swagatam jinaisu so aji video tut moi tumalukor babe loi aisu story writing grammar or eta bahut important bhag part jitu class 10 student hokolor babe bahut important so class 12 ot ahene nahe etu moi pahori goisu but class 10 or student hokolor babe bahut important grammar eta bahut important part so aji moi tumalukok story writing or bikhoye kom je story writing kene koi likhe story writing or marking scheme to ki কেনেকুৱা ধৰণে মার্ক দিয়া হয় স্টৰি ৰাইটিংত তো হেখিনি সকলোখিনি কম সো যদি ভিডিওটো ভাল লাগে লাইক কৰিব পাৰা সো বলা ভিডিওটো আৰম্ভ কৰো সো প্ৰথমতে আইছো যে স্টৰি ৰাইটিং আসলতে কি স্টৰি ৰাইটিংত আসলতে তোমালোকক লিখিব কি লাগে তো তোমালোকে গম পালাই যে স্টৰি ৰাইটিং মানে এটা স্টৰি বনাব লাগে তো স্টৰি এটা বনাই তোমালোকে মেছেজ এটা দিব লাগে যে তোমালোকে স্টৰিটোৰ পৰা কি বুজি পালা কাহিনীটোৰ পৰা তোমালোকে আসলতে কি বুজি পালা হেতু লাষ্টত তোমালোকে এটা লিখিব লাগে At a point is a last one, like the story tour for a Tumalke Kibuzilla. So, question is a Tumalok story to Diatakibo, common abhak to Diatakibo, Tumalke can a condon or story bonabolaga, heavy abhak to Diatakibo, Jot Tumalke question to say Tumalke story to Hompurno Bonabolagibo, or hey story to Tumalke Mark Boba. Marking scheme to an equadron or Takaja Tumalke content Jitu Portome Tumalke Bonaba, Hedu Takibo. Total 6 marks থাকে ক্লাস 10 ৰ ষ্টুডেন্টসকলৰ বাবে মেট্ৰিক পৰীক্ষাত আৰু 12 ত যদি আহে তেন্তে হেতু 12 মাৰ্ক আহিব পাৰে মানে হেতু ডিপেন্ড কৰে যে কিমান ৱৰ্ডত তোমালোকে ষ্টৰিটো লিখিছা যদি 100 ৰ পৰা 125 ৱৰ্ড বা 50 ৱৰ্ড লৈকে লিখা তেন্তে 6 মাৰ্ক থাকিব বাকি যদি 150 ৰ পৰা 200 ৱৰ্ডৰ ভিতৰত লিখা হয় তেন্তে হেতু 12 দা 10 মাৰ্ক তেনেকুৱা ধৰণে হ'ব ঠিক আছে তো ক্লাস্টাৰ ষ্টুডেণ্টসকলৰ বাবে বেছি লিখিবলৈ নাহে 100 ৰ পৰা 150 ৱৰ্ড বা 125 ৱৰ্ডৰ ভিতৰত লিখিবলৈ আহিব পাৰে সো হেভাবে 6 মাৰ্ক কোৱেশ্চন আহিব সো মার্কিং স্কেমটো এনেকুৱা প্ৰথমে যিটো কনটেক্ট তোমালোকে লিখিবা হেতু থাকিব 4 মাৰ্ক আৰু তাৰ পিছত ফ্লুয়েন্সি থাকিব 1 মাৰ্ক আৰু একুৰেসি থাকিব 1 মাৰ্ক তেনেকুৱা ধৰণে তোমালোকক টোটেল 6 মাৰ্ক দিয়া হয় এতিয়া তোমালোকক এটা মই এগ্জাম্পল দিম যে কেনেকুৱা ধৰণে তোমালোকে story to likhi ba example hisabe moi tumalok eta example disu screen ot tumaloke question to a car hit an old man and escaped dash he is injured badly dash crowd gathered on the spot dash only show sympathy dash they speak about the evil of race driving nobody comes forward to help the injured man dash two school boys arrive feel sorry for the old man Let's take to hospital. Yes. So, a question to Tumaloke Baldorne Sabaja, yes, Atholte, Kikobole Bises. So, question to Suaja yet, Kose, a car hits an old man. Mane, a con carre, as on the Bidhobiotic, Mane, accident coilate. Yes. So, accident who at a Bidhomanojon or a common duke paise. So, accident who at to sai, Usol Paje, Zikini Manu as a Hekini Manu Hipine. মানে জমা হৈছে গুটেইখিনি এক্সিডেন্ট হোৱাত জীৱনখিনি মানুহ আহে ওচৰে পাজৰে তো তেনেকুৱা ধৰণে জমা হৈছে এবাৰ তেওঁলোকে কোনোৱে সহায় কৰা নাই দুজন লৰা আহি আছিলে বাটতে স্কুলীয়া লৰা তো তেওঁলোকে চাই পিনে সেই যিটো বৃদ্ধ মানুহজনক তেওঁলোকে সহায় কৰিলে সহায় কৰি পিনে তেওঁলোকে কি কৰিলে হস্পিটেললৈ লৈ গ'ল ঠিক আছে তো তেনেকুৱা ধৰণে ইয়াত কাহিনীটো আছে তো ভাল ধৰণে লিখিবলৈ কৈছে সো ইয়াৰ পৰা কি বুজিলা হেতু তোমালোকক ক্লাছত লিখিব লাগে So, this question to Tumaloke Sala Tia Hesu, the year title to Kiobakaran, story rating Likibor Babe, Pun Portometa Bal title Dibo Lage. Etu Pun Portome, Tumaloke, Ekmark Diabo, he title to Karne, so Tumaloke a Bal title, question to Tumaloke at a title Bonabo Lage. So, answer to Yadia says, Education makes us responsible to society. Mane Hikito, Bioti Hokolo, Homajor Karne Mane, responsible at a Take, the Homajor Karne Kiba Koribalage, Jihokol Hikito, Bioti, Tiase. So, the title is the title of the title. The title is the last question. The question is the question. The question is the question. The question is the question. So, the question is the question. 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 যে আসলতে তোমালকে জীবনখিনি তোমালক কোয়েশ্চন দিয়া থাকিব স্টোরি রাইটিং অর তোমালকে কি লিখিবা তো পুন প্রথমে তোমালকে কি কইবা কনটেক্সট টু বনাবা মানে ফ্রেজ বিভার কইবা জেনে বহুত দিনৰ আগৰ কথা লং লগ এগো লং এগো তো তেনেকুৱা ধৰণে তোমালকে ফ্রেজ বিভার কইব পাৰা প্রথমে
যেতিয়া তোমালোকে স্টোরিটো লিখিবলৈ চেষ্টা কৰিবা বা আনসারটো লিখিবলৈ চেষ্টা কৰিবা তেতিয়া তোমালোকে কনটেক্সটো ব্যৱহাৰ কৰিবা যেনেকুৱা ওয়ান্স আপন এ টাইম মানে বহু দিনৰ আগৰ কথা বা লং লং এগো বহু দিনৰ কথা তেনেকুৱা ধৰণে ফ্ৰেজসমূহ ব্যৱহাৰ কৰিব লাগে পোনপ্ৰথমে স্টোরিটো ষ্টাৰ্ট কৰিবৰ কাৰণে তাৰপিছত ইন্ট্ৰডিউচ কৰিব লাগে কেৰেক্টাৰটোৰ বিষয়ে যিটো কেৰেক্টাৰৰ বিষয়ে কুৱেশ্যনটোত উল্লেখ থাকিব তেনেকুৱা ধৰণৰ কেৰেক্টাৰৰ বিষয়ে ভাল ধৰণে উল্লেখ কৰিব লাগে তাৰপিছত ডিস্ক্ৰিপশ্যনত লিখিব লাগে কাহিনীটোৰ বিষয়ে সম্পূৰ্ণ বিৱৰণ তাৰপিছত লাষ্টত ক্লাইমেক্স এণ্ড অফ দ্য ষ্টৰী মানে কেনেকুৱা ধৰণে কাহিনীটো শেষ কৰিব লাগে সেইখিনিও লিখিব লাগে ভাল ধৰণে চ' গোটেইখিনি চাই এক্সামিনাৰে তোমালোকক মাৰ্ক দিব ভাল ধৰণে টাইটেলটো চাব তাৰপিছত লাষ্টত যিমানখিনি মৰেল থাকিব মানে ঘটনাটোৰ পৰা কিমান কি বুজিলা বা কি মেছেজ দিব খুজিছা সেইখিনি সকলোখিনি চাই তোমালোকক নম্বৰ দিয়া হ'ব চ' এনেকুৱা ধৰণে তোমালোকে ষ্টৰী ৰাইটিং লিখিব পাৰা ঠিক আছে সেইখিনি হৈছে প্ৰচেছ চ' যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব পাৰা আৰু যদি তোমালোকৰ বন্ধু আৰু বান্ধৱী আছে তেন্তে তোমালোকৰ বন্ধু বান্ধৱীসকলক এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা যিসকলে এতিয়া মেট্ৰিক পৰীক্ষা দিব বা যিসকলে ক্লাছ টেনত পঢ়ি আছে বা যিসকলে এতিয়া মেট্ৰিক পৰীক্ষা দিব সকলোকে শ্বেয়াৰ কৰিব পাৰা চ' মই নেক্সট এটা নতুন ভিডিঅ'ত তোমালোকক কিছুমান ইম্পৰ্টেণ্ট ষ্টৰী ৰাইটিঙৰ কুৱেশ্যন দিম বেছি নিদিওঁ বাট কম সংখ্যক কুৱেশ্যন দিম যিমানখিনি ইম্পৰ্টেণ্ট হয় ঠিক আছে চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব পাৰা চ' তেতিয়াহ'লে মই নেক্সট এটা নতুন ভিডিঅ'ত আকৌ লগ পাম গুড বাই